और इसके अंदर बल्ब नहीं है, एलईडी है, इलेक्ट्रॉनिक गैस लाइटर होता है, ये बैटरी से चलता है। बाहों मुहाड़ी आप मुखा बना दी सर। নমস্কাৰ বন্ধুসকল, মই ইউটিউব চেনেলত আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ যোৰহাটত হৈ আছে বাণিজ্য মেলা, আৰু আপোনালোকক মই দেখুৱাইছোঁ চব এই বাণিজ্য মেলা হৈ আছে যোৰহাটত, আৰু যোৰহাটত ক'ত হৈ আছে আপোনালোকক সকলো দেখুৱাবলৈ চেষ্টা কৰিম। বলক এতিয়া বাণিজ্য মেলাৰ ভিতৰলৈ সোমাই যাওঁ। বলক বন্ধুসকল, আপোনালোকে দেখিব পাৰিছে এইখন বাণিজ্য মেলাখন যোৰহাট গান্ধী পাৰ্কৰ কাষত হৈছে, আৰু স্থান হৈছে যোৰহাট ষ্টেডিয়ামৰ কমপ্লেক্সৰ ভিতৰত। পৰা আৰম্ভ কৰিছোঁ, এইখন এখন দোকান দেখিছে আপোনাৰ, এখন আহিছে আপোনাৰ কৰঙা কমাৰ কুটিৰ শিল্প উদ্যোগৰ। আৰু দাদা নমস্কাৰ, মই চেনেলত স্বাগতম জনাইছোঁ, আপোনাৰ নামটো জনাব। হয়, ইয়াত কি কি সামগ্ৰী আছে আপুনি ক'বচোন এবাৰ আমাৰ ভিউৱাৰসকলক দেখাই দিব। যিখিনি ঘৰত দৰকাৰ সামগ্ৰী, দা কটাৰী, কুঠাৰ সকলোখিনি দৰকাৰ। হয় হয় সকলোখিনি আছে। হয় হয় অঁ, এইখিনি আপোনালোকক মই দেখুৱাইছোঁ চাহক। এইখিনি এয়া আছে, দা আছে, কটাৰী আছে, আৰু পুৰণি সামগ্ৰী কিছুমান আছে ন, ইয়াত পুৰণি সামগ্ৰী আছে, আগতে ব্যৱহাৰ হোৱা এইবোৰ দেখিছে। অঁ, এখন বঠি বুলি কয়, আৰু এইফালে আছে আপোনাৰ কটাৰী আছে, দা আছে, চব দেখুৱাইছোঁ। দাদা আপোনাক ধন্যবাদ জনাইছোঁ। বলক আৰু এখন দোকানলৈ সোমাই যাওঁ। আৰু এইফালে আহিছে কফি, এইফালে আছে, আৰু এইফালে আহিছে আপোনাৰ আচাৰৰ দোকান দেখিছে আপোনালোকে, আচাৰৰ দোকান আছে, এয়া গ্ৰাহকে কিনি আছে আচাৰ। আৰু এইফালে আহিছে ফুচকা দোকান আছে, আৰু এইফালে বহুতো বস্তু বনাই আছে দেখিছে আপোনালোকে, দেখিব পাৰিছে। এইখিনি মই দেখাইছোঁ আপোনালোকক, এয়া চাহত আহিছে। আপোনালোক ক'ৰ পৰা আহিছে, আপোনালোক কাহ আছে? অঁ বলি দোকান গুৱাহাটী কামৰূপ দিল্লীছে। দিল্লীছেহে ন, এওঁলোক আহিছে দিল্লীৰ পৰা, আৰু ইয়াত যোৰহাটত বজাৰ দিবলৈ আহিছে দেখিছে, কিমান দূৰণিৰ পৰা আহিছে বজাৰ দিবলৈ। আৰু ইয়াতে বনাই আছে চাওমিন, ইয়াত দেখুৱাইছে আপোনালোকক, চাওমিন বনাই আছে, এইফালে চাওমিন সিজাই থোৱা আছে। আৰু এইফালে আচাৰ দোকানৰ গৰাকীৰ ওচৰলৈ গৈছোঁ, ৱেলকাম টু মাই চেনেল। আপ কাহ আছে হে? অ'ৰ আপকা নাম? নিৰূপম পাল। ঠিক হে, আৰু দেখিছে আপোনাৰ আচাৰ। হয়, আপোনালোকে দেখিছে বেনাৰত যিখিনি আপোনালোকে দেখুৱাইছোঁ, গোটেইখিনি আপোনালোকে আচাৰ ইয়াত পাই যাব, আৰু আপোনালোকে আহিব পাৰে কিনিবলৈ। বলক আৰু এখন দোকানলৈ। আৰু এইফালে এখন কাপোৰ দোকান দেখিছে, আৰু এইফালে মই কাপোৰ দোকানৰ মালিকৰ ওচৰলৈ আহিছোঁ। আপোনাৰ নাম বুলিয়ে মেৰা চেনেলত আপোনাৰ স্বাগত হে। মীৰ বশিৰুদ্দিন। হাঁ হাঁ, আপোনাৰ আছে হে? হম কলকাতা সে। হাঁ ঠিক হে, অ' কিয়া কিয়া কালেকশ্যন হে দেখাই ইয়াতে? বেডশ্বীট হে, শাড়ী হে। হাঁ হাঁ, দেখিছে আপোনালোকে কিমান ধুনীয়া এখন বেডশ্বীট দেখুৱাইছে তেওঁ, আৰু আছে বহুতো। ডাইনিং টেবিল হে, ঠিক হে, ডাইনিং টেবিল হে। হাঁ হাঁ, ওকে, কুর্তি পিস হে। হাঁ, আনস্টিচ কুর্তি পিস, ওকে, সব কিমান ধুনীয়া এখন, সব এম্ব্ৰইডাৰী কিয়া হে না হাতে? টোটালি হ্যান্ড এম্ব্ৰইডাৰী। হ্যান্ড এম্ব্ৰইডাৰী না, এখন হাতে এম্ব্ৰইডাৰী কৰিছে এখন কুৰ্তি হয়। অল দুটা কুৰ্তি হয়, এই হয় এক কাশ্মীৰী কুৰ্তি হয়। ঠিক হে, তো এইফালে এখন দোকানলৈ সোমাই আহিছোঁ, আৰু ইয়াত বহুতো দোকান আছে দেখিছে। এয়া বাইদেউ এগৰাকী ৰৈ আছে, বাইদেউ মোৰ চেনেলত আপোনালোকক স্বাগত জনাইছোঁ। হয়, আপোনাৰ নামটো জনাব। হয়, আপুনি ক'ৰ পৰা আহিছে বাৰু? আমাৰ যোৰহাট ৰাজন ন। হয়, আপোনাৰ দোকানখনত কি কি কালেকশ্যন আছে মোৰ ভিউৱাৰসকলক এবাৰ কৈ দিব নেকি? হয় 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 হয়, মই আপোনালোকক দেখুৱাইছোঁ এয়া চব কিমান ধুনীয়াকৈ বাইদেউ হাতেৰে কৰা হয়, এইবোৰ কাপোৰ ইয়াত ৰাখিছে। এবাৰ আপোনালোকো আহক ইয়াত বাইদেউ ওচৰলৈ, আৰু বাইদেউৰ পৰা এখনকৈ কাপোৰ হ'লেও কিনক। চ' বাইদেউ আপোনাক ধন্যবাদ জনালোঁ। আৰু বন্ধুসকল, এইফালে আহিছে আপোনাৰ কাপ প্লেটৰ দোকান, এইফালে দেখিছে এই চব ইমান ধুনীয়া কাপোৰ দোকান আছে। এবাৰ টি ছেট এই চব দেখিব পাৰিছে আপোনালোকে, ইয়াৰ চব কিমান বিভিন্ন ধৰণৰ কাপ আহিছে, ডাঙৰ সৰু কাপ আহিছে, গিলাচ আহিছে, বাতি আহিছে, আপোনালোকে দেখুৱাব পাৰিছোঁ। আৰু ভিডিঅ'টো কেনেকুৱা আছে আপোনালোকে কমেণ্ট বক্সত আপোনালোকে জনাব, আৰু যদিহে আপোনালোকে চেনেলটো নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যিসকলে আজি মোৰ এই ভিডিঅ'টো চাই আছে তেওঁলোকে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু যোৰহাটৰ অন্যান্য মানে মানুহে চাব পাৰে, আৰু যোৰহাটত যিখিনি মানুহে ভিডিঅ' চাই আছে তেখেতলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ত' এয়া চব
ছোৱালীবোৰৰ কাৰণে এইবোৰ আহিছে সামগ্ৰী কচমেটিক টাইপ। এখন আছে মণিপুৰী গ'ল্ড গহনা আমাৰ যোৰহাটৰ ৰয়েল ৰোডৰ। আৰু বন্ধুসকল এইফালে আহিছে আপোনাৰ চেণ্ডেলৰ দোকান, এইবোৰ ছোৱালীসকলৰ চেণ্ডেল জোতা এইবোৰ আছে, আপোনালোকে দেখুৱাব পাৰিছোঁ মই। চাওক ইমান ধুনীয়াকৈ সজাত আছে দোকানখনত, দেখি ভাল লাগিছে। আৰু এইখিনি যিখিনি আপোনালোকে চেণ্ডেল জোতা দেখিছে এইখিনি আপোনাৰ 200 টকীয়া, ফিক্স লিখি থোৱা আছে 200 টকা ফিক্স, আৰু আপোনালোকে আহি ইয়াত কিনিব পাৰে। আৰু এইখিনি যিখিনি আপোনাৰ জোতা চেণ্ডেল দেখিছে এইখিনি আপোনাৰ 350 টকা আৰু ফিক্স বুলি লিখি থোৱা আছে, ফিক্স মানে আপোনাৰ 350 টকা দিব লাগিব, কম বেছ নাই। আৰু চ' দেখি ভাল লাগিছে দোকানখন, এমেজিং, মজাকৈ সজাত হৈছে ধুনীয়াকৈ। আৰু এইফালে এখন চাওক দোকান আহিছে, এখন শিৱসাগৰৰ পৰা আহিছে, এখন চাওক লিখা আছে জে বি জুৱেলাৰ্ছ, পৰম্পৰাগত অসমীয়া পাট সোণৰ গহনা পাব, মণিপুৰী গহনা আছে, আৰু গ'ল্ড প্লেটেড জুৱেলাৰী এক নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান লিখিত আছে, জে বি জুৱেলাৰ শিৱসাগৰৰ হয়। আৰু এয়া বাইদেউ বহি আছে, বাইদেউৰ লগত মই অকণ চিনাকি হৈ লৈছোঁ। বাইদেউ আপোনাক মোৰ চেনেলত আপোনাক স্বাগতম জনাইছোঁ। হয়, আপোনাৰ নামটো জনাব বয়। আপোনাৰ ইয়াত কালেকশ্যন কি কি আছে এবাৰ মোৰ ভিউৱাৰসকলক কৈ দিব নেকি এবাৰ? হয় আৰু কি কি আছে এইখিনি ডুগডুগী চাগে? ঠিক আছে, আপোনাক ধন্যবাদ জনালোঁ। বন্ধুসকল এইফালে আৰু এখন দোকানলৈ সোমাই আহিছোঁ, ইয়াৰ দাদাজনে, দাদাজনক মই এখনৰ পৰিচয়টো লৈ লৈছোঁ। আপক মেৰে চেনেল মে স্বাগত হে, আপ কহাঁ সে হে? মই সর গুজরাট সে, রাজকোট গুজরাট। হ্যাঁ হ্যাঁ, আর আপকা নাম? মেরা নাম দীপক হেদ্রাবাদ। আর আপকা ইহাঁপে ক্যা ক্যা কালেকশন হে আপ মেরে ভিউয়ার্স কো বতা দেগে? কিচেন আইটম সে জেসে এসেসরিজ হোতা হে, ইস টাইপ সে ইয়াহাঁ কা জেসে ইয়ে সব স্টেনলেস স্টিল মে হে, কোই ভি আইটম লোহে কে উপর পলিশ নাহি হোগা, কিসি ভি হামারে প্রোডাক্ট মে জং নাহি লাগেগা। আর জিতনি ভি মশিনে হোতি হে, জিতনি ভি হে সব আনব্রেকেবল মে হে, গিরনে সে টুটেগা নাহি ফটেগা নাহি। একবার ইয়ে স্যাম্পল দেখা দিজিয়ে কিসে? বিলকুল দেখা দেতে। ঠিক হে, हेलो सर, आप लोग के देखवा दीजिए। ये हमारा एंकर कंपनी का स्लाइसर है। हाँ हाँ। जैसे आपने कैबेज कटिंग करना है, हाँ, इस टाइप से आप कैबेज कटिंग कर सकते हैं। हाँ। और ऐसे ही कैबेज कटिंग करने में स्टार शेप में, हाँ, घर में गेस्ट आते हैं, पार्टी फंक्शन होता है, इस टाइप से आप सैलेड को डेकोरेट कर सकते हैं। हार्ट एंड स्टार शेप आइटम यूज करते हैं, हाथ कट जाता है, इसमें लगाएंगे फिंगर सेफ रहेगा, आपका हाथ नहीं कटेगा, वेजिटेबल वेस्ट नहीं होगा, पूरा फिनिश हो जाएगा। इस टाइप से ना हाथों में स्ट्रेस ना आंखों में पानी, जैसे ब्रिंडल कटिंग करना होता है घर में, नाइफ से काटते हैं, मोटा कटता है या पतला कटता है, इसमें इक्वल शेप आएगा, एक ही साइज में कटिंग करेगा। ऐसे प्लेट को बाहर निकालेंगे तो थोड़ा थिक भी कटिंग कर सकते हैं। इस टाइप से सैलड को डेकोरेट कर सकते हो, इधर से चलाएंगे ये पील करेगा। ये हमारा एंकर कंपनी का प्रोडक्ट है, 8 से 10 साल का लाइफ है इसका। जाम का चटनी, कोकोनट का पेस्ट बनाना है, इस टाइप से आप पेस्ट बनाना, जिंजर है, गार्लिक है, ऑनियन है, टमाटो है, किसी भी चीज को ऐसे पेस्ट कर सकते हैं, ऐसे प्रॉपर पेस्ट आएगा। ओके। एक हमारा ये प्रोडक्ट होता है, एक प्रोडक्ट अंदर में वन टाइम पुश करना है, ऐसे फ्रेंच फ्राइज आ जाएगा। इसी में आपने ऑनियन कटिंग करना है, रखना है, पुश करना है, बड़ा काटने के लिए बड़ा काटिए, सब्जी सांभर बिरयानी पुलाव के लिए, सेकंड टाइम डालेंगे स्मॉल हो जाएगा, ना हाथों में स्क्रैच आएगा ना आंखों में पानी, जैसे घर में टमाटो कटिंग करते हो मिक्सी। दूसरा क्या है, हमारे किसी भी प्रोडक्ट के अंदर धार नहीं है। मशीन का नाम क्या है? ये हमारा मल्टीपर्पज फ्रेंच फ्राइज कटर होता है, और ये मल्टीपर्पज स्लाइसर होता है। हमारे किसी भी प्रोडक्ट में धार नहीं है, जैसे नाइफ होता है ना, धार खत्म होने से खराब होता है, इसमें धार नहीं है, विदाउट शार्पनेस ब्लेड है, बॉडी टोटल अनब्रेकेबल होगा, आपके हाथ से छूटेगा तो फटेगा टूटेगा नहीं सर, लॉन्ग टाइम यूज वाला आइटम है। इसको कटिंग करना है, कैबेज कटिंग कर सकते हैं। हमारा 3 पीस का कम्बो सेट आता है, इसका एक्चुअल कॉस्ट 1799 होता है, बट आफ्टर डिस्काउंट 3 पीस कम्बो सेट में आता है कंप्लीट सोल्यूशन ओनली 1190 का। ये पूरा कंप्लीट सोल्यूशन है, राजकोट मेड हमारी कंपनी है। এফালে বনৌষধি দোকান আহিছে কিছুমান, ইয়াত অসমৰ প্ৰাকৃতিক উদ্যোগ, আৰু তেখেতৰ লগত পৰিচয় হৈ লৈছোঁ। হয়, আপোনাৰ পৰিচয়টো দিব, আপুনি ক'ৰ পৰা আহিছে? মই টিহুৰ পৰা আহিছোঁ। হয়, মোৰ নাম মৃণাল ৰয়। হয়, আপোনাৰ ইয়াত কি কি কালেকশ্যন আছে আজি, মানে কি কি দেখাব পাৰিব ভিউৱাৰসকলক এবাৰ দেখাই দিব? গেছৰ কাৰণে হয় শিলিখা ভমৰা আমলখি আছে, ইয়াত সোৱাদৰ কাৰণে সন্ধ্যা লবণ আজোন কলা নিমখ আছে, এইটো খালে মানে গেছটো কমি থাকে, শৌচটো খলচ হৈ থাকে। এই এটা আছে আমাৰ সুপ্ৰভাত, এইটো কনষ্টিটিউশ্যনৰ কাৰণে সোণামুখী আছে, ইয়াত
নাম কি সব গুল গপুর বন্ধ কলা জিরা পঞ্চল বন জুফলা এই খালে মানে রাতে খাব লাগে আর রাতেপা মানে পষ্ট কলসা হয়ে থাকে এই এটা আছে আমার ন্যাচারেল টি ইয়ার আছে আপনার কি বোলে অর্জুন বেল ইলাচি লং অশ্বগন্ধা ডালিমর শাল এইবিলাকের বনোয়া হয়েছে এই খাই টেস্ট পাবো আর সব গুলো বাকি আপনাকে দেখেছি ইয়াত আছে শালমুগা তেল আছে এফে আছে নিম তেল তিল তেল আছে এড়া তেল আছে আর ইয়ে আছে কলা জিরা তেল আছে হিলাজিত আছে বাতনাশক তেল আছে আর বিভিন্ন ধরনের তেল আছে আর বিভিন্ন ধরনের পাউডার আছে বনৌষধি পাউডার আপনাকে ক্রয় করব ইয়াত যোরহাটত হয়ে থাকা বাণিজ্য মেলালে আর আপনাকে দেখাইছো গোটে দোকানখন ভালকে সব টিহুত বনাইছে আসলে বনৌষধ যিখিনি বনাইছে এইখিনি যিখিনি বনৌষধ আহিছে এলে টিহুত বনাইছে নলবাই টিহু নলবাই টিহুত বনাইছে আর এজন হয়েছে ঘনেশ্বর মেধি এখন এজনে সর্বভারতীয় স্বীকৃতি লাভ করেছে আর এজনের উৎপাদিত বনৌষধি এইখানে আমাকে দেখালো দাদা আপনার ধন্যবাদ জানালো সময় আছো কিতাবর দোকান আছে দেখিছে কিতাব কিনে আছে আর বাইদেউ নমস্কার মো চ্যানেল স্বাগত জানাইছো আপনার হয় কি কি কিতাব লৈছে আজি আপনি হ্যাঁ ঠিক আছে বাৰু সব আৰু ইয়াত সব বহুতো কিতাপ আহিছে আপোনালোকে দেখাইছোঁ সব কি কিতাপ আহিছে এয়া আহিছে সময় আহিছে আপোনাৰ ৰম্যভূমি মূৰ সোঁৱৰণি পদ্মনা গোহাঁইদেৱৰ আৰু এইফালে আহিছে নৈ বৈ যায় ডক্টৰ লীলা গগৈ বেলি মাৰ্গল আৰু বহুতো কিতাপ আহিছে আপোনালোকে আহিব এবাৰ চাবহি হাজাৰ বুলি ক'লেও বেয়া নহ'ব হাজাৰমান কিতাপ আছে হ'বলা আৰু আপোনালোকে দেখিব পাৰিছে সব কিমান ধুনীয়াকৈ সজাই দিছে গোটেই কিতাপখিনি আৰু দোকানৰ গৰাকী ওচৰলৈ আহিছোঁ দোকানৰ লগত মই চাকোন চিনাকি হ'লেও দাদা মোৰ চেনেলত আপোনাক স্বাগতম জনাইছোঁ থেংক ইউ হয় আপোনাৰ পৰিচয়টো দিব নামটো ক'ব মোৰ নাম অতিথি শইকীয়া হয় ঠিক আছে ধন্যবাদ আৰু এইফালে এখন দোকানলৈ মই সোমাই আহিছোঁ আপোনাক মোৰ চেনেলত স্বাগতম জনাইছোঁ ধন্যবাদ আপোনাৰ নামটো জনাব গীতা ক'ৰ পৰা আহিছে আপোনাক আগৰতলা ত্ৰিপুৰা আগৰতলা ত্ৰিপুৰাৰ পৰা আহিছে আৰু আগৰতলা ত্ৰিপুৰাৰ পৰা আহিছে যোৰহাটত দোকান দিবলৈ এক আচৰিত কথা বুলি ক'লেও বেয়া নহ'ব আৰু কিমান এখন ধুনীয়া এখন দোকান আপোনালোকে মই দেখুৱাইছোঁ আপোনালোকে দেখুৱাব পাৰিছে কাৰণ এখন ধুনীয়া এখন দোকান চাওক কিমানখিনি বস্তু সজাই থৈছে এক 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 ইউনিক বস্তু আহিছে ইয়াত এই দোকানখনত আৰু বহুতো বস্তু আছে আপোনালোকে দেখুৱাম দোকানখনত আৰু নেদেখা বস্তু আছে মোৰ চাগে আগে পিছে দেখা নাই এই দোকানবোৰত এনেকুৱা ইউনিক বস্তু আপোনালোকে দেখুৱাব দেখুৱালে চেষ্টা কৰি যাম চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষলৈকে আৰু কিহৰ হয় বস্তু কিহৰ এইটো বাঁহৰ হয় ন আৰু এইটো চাওক বাঁহৰ দি বনাইছে এইটো ধুনীয়াকৈ পেইণ্ট চেণ্ট হ'ব বাৰু আপোনাক আৰু কি কি আছে আপোনাৰ আৰু এটা বক্স আহিছে বা ধুনীয়াকৈ সজাই দিছে কেইটকা প্ৰাইচ এইটো 150 টকা ন দেখিব পাৰিছে আপোনালোকে ধুনীয়া এটা বক্স কি কি থ'ব পাৰে এনেকুৱা বস্তু হয় অঁ কাণাচোন বস্তু চস্তু থ'ব পাৰে ন আপোনাক কি কি আছে দেখুৱাবচোন দাদা আপোনালোকে দেখিছে এই আপোনালোকে দেখিছে অসমৰ এশিঙীয়া গড় আৰু এইবাৰ অসমৰ এশিঙীয়া গড় কাঠেৰে নিৰ্মিত তেখেতসকলে সজাই ৰাখিছে সৰু ডাঙৰ আছে আৰু এইখিনি যে কৰিছে আপোনালোকে এইখিনি এইখিনি আপোনাৰ কিহত কৰা মানে আচলতে বাঁহৰ বেতৰ নেকি এইখিনি অঁকা নেকি আচলতে এইখিনি বাঁহৰ হয় ন এইখিনি বাঁহৰ হয় এইখিনি অঁকা চাগে ন চিনাকি দিছে এয়া আছে আপোনাৰ গণেশ আছে এয়া গণেশৰ হেৰি আছে আৰু ইয়াত আছে আপোনাৰ শ্ৰীকৃষ্ণ আৰু এইখিনি চব হাতেৰে কৰা নহয় নিজে কৰা চাগে হয় ইয়াত চব নিজে কৰা দেখিছে আপোনালোকে চ' বন্ধুসকল আৰু এখন দোকানলৈ মই এতিয়া সোমাই আহিছোঁ আৰু ইয়াৰ দাদাক দেখা পাইছোঁ আৰু দাদাৰ পৰা মই পৰিচয়টো লৈ লৈছোঁ দাদা মোৰ চেনেলত আপোনাক স্বাগতম জনাইছোঁ থেংক ইউ হয় আপোনাৰ নামটো জনাব আমাৰ নাম নিমাই দেৱনাথ হয় আপুনি ক'ৰ পৰা আহিছে আমি আগৰতলা ত্ৰিপুৰাৰ পৰা আহিছোঁ হয় আপোনাৰ দোকানত আজি কি কি কালেকশ্যন আহিছে ইয়াত কি কি মানে কিবা বস্তু বহুতো দেখিছোঁ আমাৰ ইয়াতে চব আমাৰ হাতৰ কাম হয় হয় মেচিনৰ একো কাম নাই হয় আমাৰ ইয়াতে আমি হাতে এইবিলাক কাম কৰি থাকোঁ এইবিলাক হাতে কাম কৰা অঁ এইটো আচলতে আমাৰ বাঁহৰ মুহাটো ন এক ইউনিক বস্তু চাওক এয়া আপোনাৰ দেখিছে ভিউৱাৰসকল দেখিছে এটা ইউনিক বস্তু চাওক এই বাঁহৰ মুহা দি আপোনাৰ মানুহৰ মুখা বনাই দিছে এক ইউনিক বস্তু বনাইছে এখেতসকলে আৰু কি কি আছে দেখাব
এইবিলাক জুৱেলাৰী বক্স হয়, টেবিল, ডাইনিং টেবিল মেট হয়, ফেন ফেন, ৱাল হেঙিং, লাইট। আৰু মই এইখিনি আপোনাৰ দেখিবলৈ পাইছোঁ, আৰু এই বস্তু আপোনাৰ ৱাল হেঙিং হয়, ৱাল হেঙিং হয়। আপোনাৰ এইটো তৈয়াৰ, আপোনাৰ এইটো বনাওঁতে কিমান দিন লাগে আচলতে? বেম্বু ষ্টিকৰ পৰা এইবিলাক বনাই কৰি পেলাই তাৰপাছত এইটো আমি টেষ্টিং কৰি লগাই দিওঁ। হয় হয়, এইবিলাক কেতিয়াও বেয়া নহয়। হয় হয়, আৰু আচলতে এইবোৰ কৰোঁতে কিমান দিন লাগে, কিমান দিনত উলিয়াই আপোনালোকে? এইটো একচুৱেলি আগতে আমাৰ এই থাকে ন বৰ নিচিনা এইবিলাক বনাই কৰি পেলাই, হয়, তাৰ পাছতে কাটিং কৰি পেলাই আমি ওলাই পেলাই তাৰ মাটিতে টেষ্টিংটো কৰি দিওঁ। হয়, আৰু আৰু কালেকশ্যন আৰু কি কি আছে জনাব? এইবিলাক মণিপুৰী মানে ডেন্স চলি আছে, তাৰপাছতে বিভিন্ন মানে আমাৰ সৰস্বতী নহয় জানো? হয় হয়, গ হয় কি গ ডেন্স ডেন্স হয় ন, আমাৰ গণেশ, হনুমান আছে, এইফালে শ্ৰীকৃষ্ণ আছে, নহয় জানো? বহুত কিবা কিবি আমাৰ। এইখিনি আপোনাৰ পেইণ্টিং নে কি আছে? পেইণ্টিং, এছিয়ান পেইণ্টিং হয়, এছিয়ান পেইণ্টিং, এছিয়ান পেইণ্টিং ন? হয় হয়, এইবিলাক কেতিয়াও কালাৰ নাই। হয় হয়, কালাৰবিলাক নাযায়। অ'কে, দেখি ভাল লাগিছে, মই ধন্যবাদ জনালোঁ আপুনি মোক সহযোগ কৰাৰ বাবে। ঠিক আছে, অঁ। আৰু এইফালে এখন দোকানলৈ সোমাই আহিছোঁ, আৰু এইফালে এখন দাদা ৰখি আছে, আৰু দাদাক মোৰ চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। অঁ হয়, আপোনাৰ পৰিচয়টো দিব। মোৰ নাম আনোৱাৰ। হয়, আপুনি ক'ৰ পৰা আহিছে? আপোনালোকে দেখিছে নিম কাঠৰ ফণি কেইটকা? মাছাজ আহিছে ন? অল বডি মাছাজ কৰিব। এয়া দেখিছে আপোনালোকে মাছাজৰ কাৰণে এয়া আহিছে আপোনাক, এয়া কাঠেৰে নেকি বস্তু? কাঠৰ, কাঠৰ ন, নেচাৰেল প্ৰডাক্ট। তাৰপিছত আছে বেলনা, তাৰপিছত বেলনা মাৰি আহিছে, এইটো চিচু কাঠৰ। হয়, এইটো আপুনি লং টাইম ইউজ কৰিব পাৰে, মানে বেয়া নহয়, লাইফ টাইম প্ৰডাক্ট। অ'কে, তাৰপিছত আছে আপোনাৰ এইবিলাক পোষ্টাৰ আছে, এইবিলাক পানী গ্লাছ চাহৰ কাৰণে। তাৰপিছত আপোনাৰ আছে ডাইনিঙৰ আপোনাৰ নিমখ, আচাৰ, চপ, চুপাৰি এইবিলাক ইউজ কৰিব পাৰে। হয়, মাইকটো চলালোঁ। আৰু তাৰপিছত আছে আপোনাৰ এইবিলাক মানি বেগ আছে, বাচ্চাক ছেভিং শিকাবৰ কাৰণে। হয়, পেন ষ্টেণ্ড আছে এইবিলাক। আৰু বহুতো বস্তু আছে ন? তাৰপিছত আৰু বহুত বহুত বস্তু আছে, সেন্দুৰৰ টেমা আছে, ফ্ৰী আছে, বহুত ভেৰাইটিজ, ইউনিক ফ্ৰী আছে, এইবিলাক ফটো ফ্ৰেম। তাৰপিছত গীতা, মহাভাৰত এইবিলাক পঢ়িবৰ কাৰণেও কিতাপ আছে, গড়ি আছে আপোনাৰ ইউনিক ইউনিক গড়ি। হয়, আৰু বহুতো ইউনিক বস্তু আছে, আপোনালোকে আহিব এবাৰ চাই যাবহি, আৰু এবাৰ কিনিবহি, ইমান ধুনীয়া ধুনীয়া বস্তু লাগিছে নতুন। হয়, আৰু দেখি খুবেই ভাল লাগিছে, ইয়াত আহিছোঁ, আৰু আপোনালোকে আহক এবাৰ ইয়াত বস্তু কিনকহি। আৰু আছে আপোনাৰ 10 ছেপ্টেম্বৰৰ পৰা হৈ আছে 22 ছেপ্টেম্বৰলৈকে আছে বিয়ানিজ্য মেলাখন। আৰু মই আৰু এখন দোকানলৈ সোমাই আছোঁ, গহনা আহিছে, অসমীয়া গহনা, অসমীয়া গহনা দোকানখনলৈ মই সোমাই আহিছোঁ, আৰু এজন এজন দাদা বহি আছোঁ, দাদা মই পইচাটো ল'ব বিচাৰিছোঁ। দাদা, হয়, আপোনাক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। হয়, আপুনি ক'ৰ পৰা আহিছে? নগাঁও। হয়, নগাঁও পৰা আহিছে। আপোনাৰ দোকানত আজি কি কি কালেকশ্যন আছে, আৰু কি কি কালেকশ্যন আছে আমাৰ ভিউৱাৰসকলে দেখা দিবা? এইবিলাক নতুন জিনকাৰ আহিছে। হয়, আৰু এয়া চব পাতি বেগ, পাতিৰ পৰা বনাইছে, এইবোৰ বেগ দেখিছে আপোনালোকে, মহিলাসকলৰ কাৰণে আহিছে বেগ, ধুনীয়া বেগ লৈ আছে তেখেতসকলে। আৰু এয়া অসমীয়া গহনা, এয়া আপোনালোকে দেখুৱাইছোঁ, অসমীয়া গহনা আপোনালোকে দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু এয়া চাওক, অসমীয়া গহনা বহুতো আছে, আপোনালোকে অসমীয়া গহনা তাত ল'বহি পাৰে। আৰু চাওক, চ' দাদা, আপোনাক ধন্যবাদ জনালোঁ। মেৰা চেনেল আপোনাক স্বাগত হে, আৰু আপ কহাঁ চে? দিল্লী চে। আৰু আপকা নাম? মেৰা নাম ৰবি শংকৰ। और आज आपका दुकान में क्या क्या कलेक्शन है, आप एक बार दिखा दीजिएगा। जी सर, देखिए, यह तो आपका मेमो मसाजर रहेगा। हाँ, ये पूरा ऑल बॉडी मसाज करने के लिए रहेगा। हाँ, और ये आपका सेल्फ डिफेंस स्टिक, इसको बोलते हैं सेफ्टी के लिए। हाँ, सेल्फ डिफेंस स्टिक होता है। हाँ, कार में, बाइक में, या लगेज को पर्स में रखती है। हाँ, और इसी तरह से ये एक्सरसाइज के लिए रहेगा। और ये हमारे पास सबसे बढ़िया एक मल्टी टूल्स है, ये साथ में हैमर भी रहेगा।
चाकू भी रहेगा, इधर आपका वुड कटर भी रहेगा, ये मल्टी टूल्स हैमर बोलते हैं इसको सर। ओके, ये क्या है? ये आपका इलेक्ट्रॉनिक गैस लाइटर होता है, ये बैटरी से चलता है। जो हम नॉर्मल लाइटर यूज करते हैं ना, तो गैस ऑन करके टिक-टिक मारते हैं, गैस लैंप दोनों। यहाँ पे बैटरी कितना लगता है? सिंगल एक बैटरी लगेगा और 6-7 मंथ बाद बैटरी को चेंज करना है। ओके, इससे गैस टाइम दोनों बेस्ट रहेगा। और ये क्या सेट है? ये सर नील कटर सेट है, और इसमें आगे लेंस भी दिया हुआ है। जो आपको कोई सीनियर सिटीजन है ना, उसको लेंस से देख कर नील काट सकते हो, बड़ा बीच दिखाई दे। और क्या इसका प्राइस कितना? प्राइस ये बाहर कहीं भी लेंगे 240 का है, यहाँ पे आपको 150 का मिलेगा। ये क्या सेट का है ये, एक बार? सर ये स्क्रू ड्राइवर है, 8 पीस का सेट होता है, 8 पीस का, और सब साइज का स्क्रू होता है। और अंधेरे में आपको यूज करना है तो साथ में टॉर्च भी दिया हुआ है, लाइट भी रहेगा সক আপনাকে আর এর সব লাইট দিয়ে দেওয়া আছে আর স্ক্রু আছে রেঞ্চ আছে আর আপনার লো প্রাইস ইসকা প্রাইস কতনা হ্যায় প্রাইস ইয়ে বার কহিন ভি লেঙ্গে 240 কা হ্যায় ইয়াহাঁ পে 190 কা মিলেগা স্যার ইসমে ব্যাটারি কতনা লাগতা হ্যায় ইয়ে লাগতা না ব্যাটারি ইসমে পেন্সিল ব্যাটারি লাগতা হ্যায় ইয়াহাঁ আর এর সব মনি ব্যাগ মানে এর আধার কার্ড ভরা এটা একটা ব্যাগ আছে আর এর ব্যাগ সব একবার খোল কে দেখা দিজে আর এর সব এক এক কতনা কা প্রাইস প্রাইস ইয়ে স্যার বার কহিন ভি লেঙ্গে 490 কা হ্যায় ইয়াহাঁ পে 350 কা মিলেগা इसमें पैन कार्ड आधार कार्ड कोई भी आप डाल सकते हैं। लेदर का ये लेदर का अगर तो लेदर बैग देखिए साहब लोग का मॉडल दो में रहेगा, ऐसे मॉडल में भी रहेगा, ऐसे मॉडल में भी रहेगा। बोलते हैं ऐसे इसको नाइट लैम्प। और इसके अंदर बल्ब नहीं है, एलईडी है, जो आपको ये फ्यूज नहीं होगा, इसकी लाइफ 4 से 5 साल की होती है। और ये हीट नहीं होगा के अंदर जो लगा हुआ है, SMD लगा हुआ है अंदर, SMD लाइट डाला हुआ है, ये फ्यूज नहीं होगा, हीट नहीं होगा। बाहर कहीं भी लेंगे तो ये आपको 199 के मिलेगा, यहाँ पर आपको 100 मिलेगा। ओके, आपको बहुत बहुत धन्यवाद। और बहुत विपणी बहुत बहुत ग्राहक आज आप देखो पासे सब और ये आई अपना कैसा सोना गहना और कैसा सोना गहना आनी है जोहटर दादाजन आ দাদা আপনার মূল চ্যানেলে স্বাগত জানাইছো। হয় আপনার পরিচয় দিব। নাম মিলু গগৈ। হয় আমার যোগা ডিস্ট্রিক্ট বহলাত নিব। হয় আপনার দোকানখন আজি কি কি কালেকশন আছে মূল বিষয় কলা কই দিও। আপনার মাইক্রোগুল পলিশ আছে, এখন আপনার এগুলা দিব সুপার বেস্ট সব পলিশ দিয়া আছে, এগুলা কি পলিশ হয় আপনার? হয় প্লাস ওয়ারেন্টি থাকে এগুলা। আৰু এইবিলাক আছে চিধা, এইবিলাকো পলিচ হ'ব আপোনাৰ চিধা, এইবিলাক এইবিলাক চবো বান্ধি থাকিব। আৰু এইবিলাক এইবিলাক আপোনাৰ মণিপুৰী গ'লো, মণিপুৰী গ'লো ন, এইবিলাক কিছুমানে বিচাৰে সস্তাটো পাই বুলি কয়, সেইটো কাৰণে দেখাবলৈ কাৰণে এইখিনি এইখিনি পিয়ৰ মানে, এইখিনি পিয়ৰ গ'ল ন, পিয়ৰ মানে এইবিলাক পলিচ দিয়া, পলিচ দিয়া ন। তো আপোনাক ধন্যবাদ জনালোঁ মোৰ চেনেলত অহাৰ কাৰণে। আৰু বন্ধুসকল, এইফালেও আহিছে বহুতো বস্তু সামগ্ৰী আহিছে, এইবাৰ সৰু সৰু ল'ৰা ছোৱালীক খেলা ধূলা বস্তু আছে, আমাক দেখাই দিব ধুনীয়াকৈ। আৰু বন্ধুসকল, দেখিবলৈ পাইছে এইফালে আহিছে আপোনাৰ আয়ুৰ্বেদিক মেডিচিন হয়, আৰু এইফালে আয়ুৰ্বেদিক মেডিচিনৰ ফালে মই সোমাই আছোঁ, আৰু এইফালে আছে মোৰ লগত মোৰ চেনেলত স্বাগতম জনাইছোঁ। হয়, আপোনাৰ নামটো জনাব? মোৰ নাম ৰাজু দাস। হয়, আপুনি ক'ৰ পৰা আহিছে? মই তেজপুৰৰ হয়। হয়, আপোনাৰ আজি দোকানখনত কি কি কালেকশ্যন আছে গ্ৰাহকসকলৰ পৰা জনাই দিয়ক। এইটো আপোনাৰ আছে দাঁতৰ কাৰণে হ'ব। হয়, এইটো আপোনাৰ দাঁতত যিকেইটা প্ৰব্লেমৰ কাৰণে কাম কৰিব, যেনেকৈ ব্লেডিং, গাম চেঞ্চিটিভ, পেইনফুল, দাঁত শ্বাইনিং কৰিব কাম কৰে। হয়, মাত্র 3 দিনের ভিতর, 3 দিনের আপনার রেজাল্ট বড় ভাল রেজাল্ট হবে। আর এটা আপনার এটা কেস কি হয়? এটা কেস পেল চুলি কারণে আইবো, চুলি খরা, চুলি পড়া বন্ধ করব। আচ্ছা, আপনার প্রোডাক্ট কিটা কোহা? আচ্ছা, প্রোডাক্ট গুলো জানি, আপনার প্রোডাক্ট গুলো প্রোডাক্ট গুলো আছে ঘুরি দিবার। হয়, আর আপনার মার্কেটিং গুলো কোহে? মার্কেটিং বাই তেজপুর, মার্কেটিং তেজপুর। হয়, আর আপনার কি কি প্রোডাক্ট আছে? আর এখানি আপনার এটা কি হয়? ফেস ওয়াশ, এটা হার্বাল মেডিসিন হয়, এসে মেডিকেট করা আছে, এটা 250 হবো, 7 ডেজের রেজাল্ট। আপনি স্কিনটি কেনা ব্লু হয়ে আছে, পিম্পল গে আছে, মানে রেজাল্ট পাই যাবে। বাতর কারণে আইব, নার্ভ প্রবলেম, যার প্রবলেম প্রবলেম হয়েছে নার্ভর কারণে, নার্ভ প্রবলেম। ওকে, আর বন্ধুসকল, আপনাকে দেখে লোক আছে, আছে গহনা, আর এখানে গহনা আছে আপনার, সব আপনাকে দেখিও পাইছে কেন সুন্দরকে সজাত আছে।
আর বন্ধুসকল মই আর এখন দোকানে সোমাই আছো। এয়া মানে বাইদেউ বহি আছে আর বেশিরভাগ ইয়ার কাপড় দোকানে বেশিরভাগ আছে আর বাইদেউ দোকান ওসলে মই আছো। বাইদেউ নমস্কার, মো চ্যানেলে আপনার স্বাগত জানাইছো। হয় আপনার নামটো জানাব। হয় হয় আপনার ঘর? হয় হয় আপনার দোকানে আজি কি কি কালেকশন রাখিছে আপনি জানিব বিচাৰো? কটনৰ হয়, গোৱা মিচিং যোৰা, ৰিহা। ঠিক আছে বাৰু, আপোনাক ধন্যবাদ জনালোঁ মোৰ চেনেলত সহযোগ কৰাৰ বাবে। আৰু আপোনালোকে দেখিলে ইমান ধুনীয়া এখন দোকান বহিছে আৰু যোৰহাট বাণিজ্য মেলাত। আৰু আপোনালোকে আহক ইয়াত এবাৰ বজাৰ কৰকহি আৰু তেনেকুৱা মমবিলাকো ভাল লগত। ত' সেইটো চাই থাকিব, সেইকলৈকে আৰু কেইখন দোকান আছে আপোনালোকে মই দেখুৱাবলৈ চেষ্টা কৰি যাম, ব'লক গৈ থাকোঁ যদি। আৰু বহুতো কাপোৰ দোকানে বেছিভাগ আছে আৰু এইফালে এখন দোকানত পাইছোঁ কাপোৰৰ দোকান। এইফালে বাইদেউ দোকানী বহি আছে। বাইদেউ মোৰ চেনেলত স্বাগতম জনাইছোঁ। হয় আপোনাৰ নামটো জনাব? আপুনি ক'ৰ পৰা আহিছে? যোৰহাটৰ হয়। আপোনাৰ দোকানত আজি কি কি কালেকশ্যন আছে মোৰ ভিডিঅ'সকলে এবাৰ কৈ দিয়ক। কি কি ৰাখিছে আপোনাৰ কাপোৰ, কি কি ৰাখিছে এবাৰ কৈ দিবলৈ ভাল হয়। আচ্ছা প্ৰাইচবিলাক কিমান কিমান এনেই কৈ দিয়ক। আৰু এইফালেও এখন দোকান আহিছে, এয়া দেখিছে কংকনা জুৱেলাৰ্ছ। আৰু এখন দোকান আপোনাৰ দেখুৱাইছোঁ আৰু এইফালে দোকানৰ দাদা বহি আছে, দাদাৰ লগত মই চিনাকি হ'ব বিচাৰোঁ। দাদা আপোনাক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। হয় আপোনাৰ নামটো জনাব? হয় আপুনি ক'ৰ পৰা আহিছে? হয় আপোনাৰ দোকানত আজি বহুতখিনি বস্তু দেখিছোঁ। হয় গ্ৰাহক কেনেকুৱা পাইছে আপোনালোকে? আৰু কালেকশ্যন মানে কি কি ৰাখিছে, মানে কি কি বস্তু আপোনালোকে ৰাখিছে বস্তু? আপোনাক ধন্যবাদ জনালোঁ মোৰ চেনেলত সহযোগ কৰাৰ বাবে। আৰু আপোনালোকে যেতিয়া প্ৰথম সোমাব তাত প্ৰথম সোমাই দেখিব মুখতে এখন দোকান আছে আৰু এইফালে বাইদেউ বহি আছে। বাইদেউক মোৰ চেনেলত আপোনাক স্বাগতম জনাইছোঁ। হয় আপোনাৰ পৰিচয়টো দিব, আপোনাৰ নামটো ক'ব। নামটো আপোনাৰ? হয় আপোনাৰ দোকানত আজি কি কি কালেকশ্যন আছে মোৰ ভিউৱাৰসকলে এবাৰ কৈ দিয়ক। কালেকশ্যন মানে আপোনাৰ নুনি আছে, তাৰপৰা নুনি কটন আছে, টচ মুগা আছে, এইখিনি টচ আছে, এইখিনি টচৰ চিন্দুৰ, এনেকৈ চাদৰ এনেকৈ আপোনালোকে দেখিবলৈ পাইছে নুনি চাদৰ পাব, মানে নুনি গাড়ী নুনি ঠিক আছে বাৰু, আপোনাক ধন্যবাদ জনালোঁ। ঠিক আছে আৰু এইফালে এজন গ্ৰাহক ৰখি আছে বাৰু, তেখেতৰ জানিব বিচাৰোঁ। বাইদেউ নমস্কাৰ। হয় নমস্কাৰ। হয় মই আপোনাক স্বাগতম জনাইছোঁ মোৰ চেনেলত। আপোনাৰ আজি কেনেকুৱা লাগিছে আহি মানে? ভালেই লাগিছে। হয় আৰু কি কি ল'লে বস্তু? ভাল লাগিছে। হয় ঠিক আছে বাৰু বাইদেউ, ধন্যবাদ। আৰু এইফালে দাদাজন ৰখি আছে, দোকান এখন মই সোমাই আছোঁ। এই দাদা এজন লগ পাইছোঁ। দাদা আপোনাৰ নামটো জনাব? মোক খগেন্দ্ৰ কটকী। হয় আপুনি ক'ৰ পৰা আহিছে বাৰু? মই ধেমাজি। হয় ধেমাজিৰ পৰা আহিছে। চাওক ভিউৱাৰ্ছ, ধেমাজিৰ পৰা এওঁ আহিছে যোৰহাটলৈ আৰু ইয়াত দোকান দিবলৈ, এক আচৰিত কথা। আৰু বহু মানুহ আহিছে, দূৰৰ পৰা আহিছে, যোৰহাটত দিছেহি, ত্ৰিপুৰাৰ পৰা আহিছে, ধৰক আগৰতলাৰ পৰা আহিছে, কুকাঝাৰ পৰা আহিছে, নলবাৰীৰ পৰা আহিছে, বহুতো দোকান দিবলৈ আহিছে। আৰু আপোনালোকো যিহেতু যোৰহাটৰ ওচৰৰ মানুহ, কিয়নো এবাৰ ইয়াত আহিব নোৱাৰে, এবাৰ আহক ইয়াত বজাৰ কৰকহি আৰু তেওঁলোকৰ মনবোৰ উৎফুল্লিত কৰকহি। ছ' দাদা আপোনাৰ দোকানত কি কি কালেকশ্যন আছে এবাৰ দেখাব নেকি? পাব, টচ পাব, মিচিং যোৰা পাব। হয় মিচিং ডিজাইন কালেকশ্যনবিলাক দেখাই দিব। আছে এইটো আছে টচৰ, এইটো আছে মুগা, পিয়ৰ মুগা যোৰা। হয়
পদ্মিনী মিচিং যোৰা হয় মিচিং আৰু কটন কেঁচা পাট আছে হয় নুনি কটন আছে হয় ঠিক আছে বাৰু দাদা ধন্যবাদ জনালো আপোনাক মোৰ চেনেলত সহযোগ কৰাৰ বাবে আৰু এয়াই আছে যোৰহাটৰ ফেয়াৰ হৈ আছে আপোনাৰ স্থান আছে আপোনাৰ যোৰহাট গান্ধী পাৰ্কৰ কাষতে আছে আৰু ইয়াত দেখিছে আমাৰ যোৰহাট ষ্টেডিয়াম হয় আৰু যোৰহাট ষ্টেডিয়ামৰ কাষতে হৈ আছে যোৰহাটৰ ট্ৰেড ফেয়াৰ হৈ আছে যোৰহাট বাণিজ্য মেলা আহিব সকলো আহিব ইয়াত বজাৰ কৰিবহি আৰু তেওঁলোকৰ মনবোৰ উৎফুল্লিত কৰিব বুলি মই আশা ৰাখিলোঁ আৰু যিসকলে আজি এই ভিডিঅ'টো চাই আছে যোৰহাটৰ যিসকলে আজি ভিডিঅ'টো চাই আছে তেখেতসকলে মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব বেলেগ এখন ঠাই মানুহ দেখিব পাব আৰু যিসকলে বেলেগ ঠাই মানুহে চাই আছে তেখেতক শ্বেয়াৰ কৰিব ভিডিঅ'টো বন্ধুসকল ভিডিঅ'টো আছিল আজি মানে আৰু ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে কমেণ্ট বক্সত কমেণ্টকৈ জনাব আৰু ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰি দিব আৰু যদিহে চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু আগতে আপোনালোকক নতুন ভিডিঅ'ত লগ পাই আছোঁ চ' আজিলৈ বাই বাই থেংক ইউ লাভ ইউ অল।